আকো কি বিচাৰি আছ মোৰ জীৱনত প্লিজ আকো এবাৰ তোমাৰ লগত ৰিলেচনশ্বিপ বিচাৰো এগেইন কিয় এবাৰ হিত ভাঙি শান্তি পোৱা নাই নেকি আৰু যে আহিলা প্লিজ তোমাৰ নিচিনাকৈ মৰম তোমাৰ নিচিনাকৈ কেয়াৰ আৰু তোমাৰ নিচিনাকৈ ভাল পোৱা মোক কোনোৱে পাব নোৱাৰে আচ্ছা আকো কোনোবা থোকা দিলে নেকি নাই তোমাৰ স্মৃতিবোৰ মনত পৰিছিল শুনা সিংগল লাইফ ইজ বেষ্ট লাইফ মোৰ বাবে আৰু তুমি সিংগল থকা দেখিবা কিমান শান্তি না কাৰোবাৰ লগত কাজিয়া না কাৰোবাৰ লগত দুখ সিংগল থকা কেইদিন শান্তিত থাকিব পাৰিব নোৱাৰো মই তোমাৰ স্মৃতিবোৰে আমনি কৰি থাকে মোক দিব লাগিব যদি জীৱনটোত কিবা এটা কৰিব বিচাৰিছ পুৰণি স্মৃতিবোৰ পাহৰি নতুনকৈ আৰম্ভ কৰিব লাগিব নাই মই এইবিলাক নুশুনো যদি মোৰ লগত ৰিলেশ্যনশ্বিপত আহিব নোৱাৰা তেন্তে কাৰো লগত ৰিলেশ্যনশ্বিপত যাব নোৱাৰিবা মানুহে এটা ৰিলেশ্যনশ্বিপত হাৰ্ট হোৱাৰ পিছত আৰু ৰিলেশ্যনশ্বিপতৰ কথা ভাবিবই নোৱাৰে বাৰু দেখা যাব কিমান দিন ৰিলেশ্যনশ্বিপ নোহোৱাকৈ থাকিব পৰা জীৱনভৰ ট্ৰাই কৰিম সিংগল থাকিব বিকজ সিংগল লাইফ ইজ বেষ্ট লাইফ